প্রকৃততে লাকি ব্যাম্বো বাঁহ গছৰ এটা সংক্ষিপ্ত রূপ। আমাৰ হিন্দু শাস্ত্ৰত বাঁহ গছক অতি পবিত্ৰ বুলি গণ্য কৰা হৈছে। আপোনালোকে জানে যে শ্ৰীকৃষ্ণই যি বাঁহী বজায় সেয়া বাঁহ গছৰ, সেইকাৰণে বাঁহ গছ চলোৱাটো নিষিদ্ধ আমাৰ শাস্ত্ৰসন্মত হিচাপত। আৰু ঘৰৰ ভিতৰতো বাঁহ গছ চুব পৰা নাযায়, সেইকাৰণে লাকি ব্যাম্বোটো এটা পটত ৰাখিব পৰাকৈ সেই বাঁহ গছজোপাৰে এটা সৰু ৰূপ, সেইটো আপোনাৰ ঘৰৰ পূব দিশত, পূব দিশত যথেষ্ট সুফল দিয়ে। আৰু বাঁহ মানে কি, অলৱেজ প্ৰগ্ৰেছ, প্ৰগতিক প্ৰতিনিধিত্ব কৰে। আপুনি আপুনি যি ভিত্তিতে নাথাকক কিয়, আপোনাৰ ঘৰৰ পূব দিশত পূব ৱালৰ কাষত যদি আপুনি লাকি ব্যাম্বো থয়, সময়ে সময়ে যদি তাৰ প্ৰতিপালন বা যতন লয়, তেন্তে আপোনাৰ ঘৰখনৰ উন্নতিৰ দিশতে বহুতখিনি ইন্ধন যোগায়। প্ৰকৃততে লাকি ব্যাম্বো বাঁহ গছৰ এটা সংক্ষিপ্ত ৰূপ। আমাৰ হিন্দু শাস্ত্ৰত বাঁহ গছক অতি পবিত্ৰ বুলি গণ্য কৰা হৈছে। আপোনালোকে জানে যে শ্ৰীকৃষ্ণই যি বাঁহী বজায় সেয়া বাঁহ গছৰ, সেইকাৰণে বাঁহ গছ চলোৱাটো নিষিদ্ধ আমাৰ শাস্ত্ৰসন্মত হিচাপত। আৰু ঘৰৰ ভিতৰতো বাঁহ গছ চুব পৰা নাযায়, সেইকাৰণে লাকি ব্যাম্বোটো এটা পটত ৰাখিব পৰাকৈ সেই বাঁহ গছজোপাৰে এটা সৰু ৰূপ, সেইটো আপোনাৰ ঘৰৰ পূব দিশত, পূব দিশত যথেষ্ট সুফল দিয়ে। আৰু বাঁহ মানে কি, অলৱেজ প্ৰগ্ৰেছ, প্ৰগতিক প্ৰতিনিধিত্ব কৰে। আপুনি আপুনি যি ভিত্তিতে নাথাকক কিয়, আপোনাৰ ঘৰৰ পূব দিশত পূব ৱালৰ কাষত যদি আপুনি লাকি ব্যাম্বো থয়, সময়ে সময়ে যদি তাৰ প্ৰতিপালন বা যতন লয়, তেন্তে আপোনাৰ ঘৰখনৰ উন্নতিৰ দিশতে বহুতখিনি ইন্ধন যোগায়। প্ৰকৃততে লাকি ব্যাম্বো বাঁহ গছৰ এটা সংক্ষিপ্ত ৰূপ। আমাৰ হিন্দু শাস্ত্ৰত বাঁহ গছক অতি পবিত্ৰ বুলি গণ্য কৰা হৈছে। আপোনালোকে জানে যে শ্ৰীকৃষ্ণই যি বাঁহী বজায় সেয়া বাঁহ গছৰ, সেইকাৰণে বাঁহ গছ চলোৱাটো নিষিদ্ধ আমাৰ শাস্ত্ৰসন্মত হিচাপত। আৰু ঘৰৰ ভিতৰতো বাঁহ গছ চুব পৰা নাযায়, সেইকাৰণে লাকি ব্যাম্বোটো এটা পটত ৰাখিব পৰাকৈ সেই বাঁহ গছজোপাৰে এটা সৰু ৰূপ, সেইটো আপোনাৰ ঘৰৰ পূব দিশত, পূব দিশত যথেষ্ট সুফল দিয়ে। আৰু বাঁহ মানে কি, অলৱেজ প্ৰগ্ৰেছ, প্ৰগতিক প্ৰতিনিধিত্ব কৰে। আপুনি আপুনি যি ভিত্তিতে নাথাকক কিয়, আপোনাৰ ঘৰৰ পূব দিশত পূব ৱালৰ কাষত যদি আপুনি লাকি ব্যাম্বো থয়, সময়ে সময়ে যদি তাৰ প্ৰতিপালন বা যতন লয়, তেন্তে আপোনাৰ ঘৰখনৰ উন্নতিৰ দিশতে বহুতখিনি ইন্ধন যোগায়।